ঘর বুঝি কেন পালু, কান্ধর পৃথিবী দাঙিলু, তামাম কিরিলি পারিলু, হেজার সুপতি মারিলু, হরু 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 ধিতিঙালি, হরু দুস্তামি, ডাঙর নহম যেন কাহানিও, পরু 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 বাকরি। গৌরব অনুভৱ কৰিছোঁ যে তোমালোকৰ মাজত থাকি তোমালোকৰ মাজৰে এজন হ'বলৈ মই সুযোগ পাইছোঁ। এই বন্ধু শব্দটোৰ অৰ্থ খুব তাৰ পৰিসৰ খুব ডাঙৰ। আমি মই যদি কওঁ বন্ধু মানে কি, সেইটো মোক ক'লে কোনোবাই জোটাই মাৰিব, বন্ধু মানে চাই নেজানো কোন বন্ধু হ'ব লাগিছ। গতিকে বন্ধুৰ যিটো অনুভৱটো নিজৰ হয়, বন্ধুৰ মানে জীৱনত কিয় লাগে, আমি যেতিয়া অকলে থাকোঁ তেতিয়া আমি বন্ধুজনকে মিছ কৰোঁ, বান্ধৱীজনীক মিছ কৰোঁ, যে আমাৰ সেই বন্ধুবিলাকক, সেই বন্ধুবিলাকে আমাৰ জীৱনত কি কৰিছে বা কি কৰা নাই, আৰু বন্ধু বিনে জীৱন। এতিয়া কম মই দৌৰি দৌৰি যাম, বন্ধুৰ লগত বন্ধু চাম, তোমালোকে ক'বলৈ বন্ধুৰ লগত বন্ধু চাম হ'বনে? বন্ধু বাতুলি।